ৰাষ্ট্ৰীয় পৰ্যায়ত স্বৰ্ণ পদক লাভ কৰি পুনৰ অসমলৈ গৌৰৱ কঢ়িয়াই আনিলে জামুগুৰিহাটৰ এজন কিশোৰে। যোৱা 10 ছেপ্টেম্বৰত উত্তৰ প্ৰদেশৰ বদায়ুত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় টাইকোৱাণ্ডো প্ৰতিযোগিতাৰ 14 বছৰ অনুৰ্ধৰ 41 কেজি শাখাত অংশগ্ৰহণ কৰি ঝাৰখণ্ডৰ খেলুৱৈক হৰুৱাই সোণৰ পদক বুটলি আনিবলৈ সক্ষম হ'ল জামুগুৰিহাটৰ ধ্ৰুপদ কাশ্যপ। মই 8 বছৰ বয়সৰ পৰা টাইকোৱাণ্ডোত নামিছোঁ। প্ৰথমতে আমাৰ টাইকোৱাণ্ডোত মই প্ৰথমতে ডিষ্ট্ৰিক্ট খেলিছোঁ তেজপুৰত। ডিষ্ট্ৰিক্টত গ'ল্ড পাই মৰাণত খেলিছোঁগৈ। মই খেল এখন আছিল নেশ্যনেল টাইকোৱাণ্ডো ফাৰ্ষ্ট এলিট কাপ, সেইখন আছিল উত্তৰ প্ৰদেশত। মই তাত গ'ল্ড পালোঁ আণ্ডাৰ 41 কেজিত। আৰু মই টাইকোৱাণ্ডো লৈছোঁ 2014 পৰা লৈছোঁ। 2014ৰ পৰা মোৰ প্ৰশিক্ষক শ্ৰী কৌস্তভ বাৰতী, বিকিৰাজ বাৰতী আৰু মৃগাংক দুৰাপ হাজৰিকা। ধ্ৰুপদ কাশ্যপৰ এই সাফল্যত উৎফুল্লিত হৈ পৰিছে তেওঁৰ পিতৃ। কি সি যেতিয়া জন্ম হৈছিলে তেতিয়াই বৰ হাত ভৰি মাৰিছিলে, তেতিয়াই মই ভাবিলোঁ ইয়াক কোনোবা মাৰ্চিয়েল আৰ্টত দিব পাৰিম নেকি। আৰু সেইটোৱে মই ইমান দূৰ সফল হোৱা নাই যদিও ক'ব পাৰোঁ যে সেই নেশ্যনেল লেভেলত খেল এখন খেলি পেলাই গ'ল্ড আনিছে, অসম তথা আমাৰ অঞ্চলৰ কাৰণে সুনাম কঢ়িয়াই আনিছে বুলি কওঁ। এই ক্ষেত্ৰত মই শলাগ ল'ব লাগিব তাৰ ক্লাব জামুগুৰি টাইকোৱাণ্ডো একাডেমি আৰু কৃষ্ণকলা টাইকোৱাণ্ডো একাডেমি প্ৰশিক্ষক কৌস্তভ বাৰতী, সহ অধিনায়ক বিকিৰাজ বাৰতী আৰু পূৰৱ হাজৰিকা, তেওঁলোকক অশেষ ধন্যবাদ এই ক্ষেত্ৰত। জামুগুৰি টাইকোৱাণ্ডো একাডেমীৰ ছাত্ৰ ধ্ৰুপদ কাশ্যপৰ এই সফলতাই আনন্দিত কৰি তুলিছে টাইকোৱাণ্ডো একাডেমীখনৰ প্ৰতিগৰাকী প্ৰশিক্ষক আৰু প্ৰশিক্ষাৰ্থীক। ব্যুৰো ৰিপৰ্ট, ইষ্ট মজো, অসম। ইষ্ট মজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।